तो बंधु बर्तमान आसो आम नंगपू और ये चायक रेस्टुरेन्ट एक्सिलेन्ट कि आज नाम तो एक्सिलेन्सिया কিন্তু নামতে এক্সিলেন্ট মানে কামত কিন্তু নাই খানাটো সিমান এটা ভাল নাপালো গতিকে আপোনালোক যদি কোনোবা আহে এই ৰেষ্টুৰেণ্টখনত নুসুমাব আগত সোমাব বাকী এইফালে চাই লওক এয়া আছে দাদা মানে আমাৰ মেইন লিডাৰ এইফালে আপোনাৰ নামটো কি আছিলে দিব্যৰু দিব্যৰু আৰু এইফালে ভাই কিন্তু বহুত দূৰৰ পৰা আহিছে প্ৰীতম প্ৰীতম তো আজি মানে আমি গোটেইবিলাক লাইটৰুম গৈ আছো লাইটৰুম আগতে গৈছিলো মই প্লাছ আমাৰ সেইফালে আৰু আছে দুজনী এয়া কেনেকুৱা ফিল এতিয়া গলে হে আৰু এইফালে দাদা বা দাৰগিডাল কিন্তু মজা ৰাখি দিছে দা ভাল লাগিছে কিবা এটা তো জিকি কিনো আক বন্ধু যাই থাকো তো হে বন্ধু ওয়েলকাম টু মাই ইউটিউব চ্যানেল ত্ৰিভজতি ব্লগছ ব্লগ আমি ভিডিওটো স্টার্ট কৰো আৰু আমি গৈ আছো এই ইনোভাখনত মানে ইনোভাখনৰ মেইন ড্রাইভার হৈছো মই মই মানে পুরো আজিকালি প্রফেশনাল ড্রাইভার হৈ গৈছো এই কি কম আৰু পুরা সাংঘাতিক আৰু আগে দে তুমি এই ইনো ভাল হৈকিনে আজি লাইট লুম গৈ আছো একদম চাই থাকক ভিডিওটো পুরা ধামাকা হৈ আছে বন্ধু তো সব বই বা গেল না এইফালে চাই লওক বা সিপস টিপস লৈ গৈছি রাস্তায় রাস্তায় তাহলে সবে সবে যাব একদম তো বলক বন্ধু যাই থাকো এতিয়া পুরা যাই আছো মজা লাগছি কি ধুনিয়া একদম ফ্রেশ অক্সিজেনৰ মাঝে মাঝে মানে গুৱাহাটীত তো সদায় সেই না কার্বন ডাই অক্সাইড হবা খাই থাকো আমি তাত বাইরে তো ভাল অক্সিজেন নাপায় কিন্তু শিলঙৰ এটা ফিল বেলেগ আর বিশেষকে গাড়িখান চলে আজি মজা লাগছি তাহলে শিলং যাওয়া গাড়িখান আজি অল্প হেভি হলে ভাল লাগে আর ইনোভা না তাতে আর কি ইনোভা ক্রাইস্টা নয় আগের দিনের ইনোভা মানে একইখান গাড়ি চলা কিবা এটা মজাই বেলেগ বাকি স্টাফটো পুরা ধুনিয়া পালো আজি মানে গই কিনে কিবা এটা ভাল লাগিছে একদম আগত গই কিনে লগ পাই আছো বলক যিহেতু বৰাপানী আহি পালো গতিকে ইমান ধুনীয়া এটা ভিউ পইণ্ট তাইক অকণমান ৰৈ দিলো এইবিলাক মানে পুৰা ফটোশ্বুট চলি আছে প্ৰীতম ভাই কেছা লাগা বহুত আচ্ছা লাগ ৰা ফিল কেছা হে বহুত বহুত সুন্দৰ হে বহুত আচ্ছা হে ফিল আমি পুরা শিলং এই পুলিশ বাজারের মাঝে মানে আই এই আপনার জুয়াই শিলচর রাস্তা হয় এই রাস্তাটা বর্তমান গই আছো তো আজি মানে জামটো বহুত কম মানে আজি সানডে হয়ে গেল না সেই অকনমান ভাল লাগিছে আই কিনে এনে তো বেলেগ বারত বাপ রে বাপ কেনেকুয়া মারাত্মক জাম মানে শিলং নাও নাও লাগে কিন্তু আজিক সাইতে আর সদায় আও আও লাগে এ কথাটো এনে আনবাকশন তো বলক আর বেশি দূর নাই আর বাবাক গেলি লাইট লুম ফিল এটা বেলেগ হয়ে আছে মানে লাইট লুম মেঘর মাজত সুমে যাম না চাই থাকক চাই লোক একদম ফাইনালি আমি লাইট লুম যাওয়া রাস্তা সুমাই গেল এইফালে পুরা সিধা আর ইয়ারপরা বহুত বেশি দূর নাই অকনমান দূর গিয়ে পাই যাম লাইট লুম কিন্তু আজি রোদ বহুত মেঘ আজি পাও না নাপাও কবা নরো কিন্তু আগর ফলে আপনার এটা ভিউ চাক কি ধুনিয়া ন্যাচারেল ভিউ মানে একদম এইখান তারমানে আপনার মেঘালয় তারমানে গাঁও হয় এইবিলাক গাঁওর এরিয়া কিন্তু গাঁও এরিয়া হলেও চাওক না ঠাইবিলাক কি মজা একদম তো রাস্তাটো অলপ সরু এই আগত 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 এইবিলাক দেখিছে মানে কিবা খেতি লগাইছে বান্ধাকবি ওলকবি ফুলকবি মূলা গাজর বিলাহী সব আছে ইয়াতে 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 কবিবিলাক আমার বিনেও যায় স্মিথ স্মিথৰ খেতি আমাৰ স্মিথ ফিলে ফিলে যায় অলপ আগৰ পৰা ও অলপ আগৰ পৰা মানে স্মিথ ফিলে যায় কম শিলঙৰ খেতি সবজি বুলি কয় যে ইয়াৰ পৰাই যায় এই বই বেকাৰ পৰা এজ অফ অসমৰ গাড়ী বেশিরভাগ মানে অসমৰ পৰা আজি বহুত আহিছে মানুহ মানে সানডে হৈ গ'ল ন সেইটো বাবে অসমৰ পৰা বেছিকৈ আহিছে মানুহ আহি আহি পাই গেল চাই লওক সন্মুখত এয়াই লাইট লুম কিন্তু আজি মেঘ বোল মানে মেঘ অকণমানো নাই সেইটোৱে বেয়া লাগিল মানে লাইট লুমত আহা ফিলটো আজি নাপাম এই গাড়ীখন তথাপিতো প্ৰথমতে পাৰ্ক কৰি লওঁ ৰ'বচোন তহঁত যাই গৈ আছোঁ বাপৰে আজি মানুহ কিন্তু বহুত আহিছে দিয়ক আৰু চব বেছিভাগে মানে অসমৰ গাড়ী মেঘালয়রও আছে এখন মেঘালয়ের আপনার 08 কোনটো ডিস্ট্রিক্ট বা ও গারো হিলস গারো হিলস গারো হিলস তুরা তুরা ও গারো হিলস তুরা 08 তো তুরান নাকি ও তো সাইলক এয়া আগর পিনে জাম বহুত জাম রব এটো ভাবে মানে এতিয়া গাড়ি মানে কোত পার্কিং করো কি করো তাকে ভাবি আছো এখন এখন সোমাই আছে আর এই ইনোভাহনকো অশেষ ধন্যবাদ
মানে আমাক রাস্তাত কতো আকো বিপদ আপদ একো নোহোৱাকে পুরা লাইট লুম পৌঁছাই দিলে। আর এটা ইয়াতে মানে ও পার্কিংয়ের বাবে লব লাগবে টিকট ভাইয়া কিতনা হে গাড়ি কা 50 রুপিয়া পঁচাশ রুপিয়া দেনা পড়েগা আপলোক লাইট লুম আনে সে ওয়েলকাম। তো আমার টিকট হয়ে গেল, এটা গাড়িখন পার্কিং করব লাগে আর লাইট লুম চাব লাগে। তো আজি মানে লাইট লুমত আহি আচৰিত ন? আজি মানে অলপ বেলেগে ফিল হল। তাকে তো মেইন না থাকলে মানে লাইট লুমর ফিলটো না পায়, লাইট লুমর ফিলটো না পায়। আজি কেনেকুৱা ৰোদ চাওকচোন, মানে কিবা হল আজি? আজি আৰু বাহিৰৰ পৰা ইমান মানুহ আজি আহিছে। তাকে তো চাম বুলি আজি আজি মানুহ চাওক না, ইয়াৰ আগৰ দিনা মোৰ ভিডিঅটো চাব, আগৰ ভিডিঅটো কিমান মানে কম আছিলে মানুহ, আজি ইমান টুৰিষ্ট আহিছে, তথাপি মানে আজি নাই, ফিলটো কোনেও নাপালে অৰিজিনেল লাইট লুমৰ ফিলটো। কিন্তু আজি এটা বস্তু আমার ভাল হব, ইমান দিনে যে আইছো মানে পরিবেশটো কেনেকুৱা হেইটো তো দেখা নাছিলো না, দেখা নাছিলো। আজি কিন্তু দেখা পাম, আজি ক্লিয়ারলি দেখা পাম, মানে হিলস বিলাক পুরা একদম ক্লিয়ারলি দেখা পাম, কেনেকুৱা মানে ন্যাচারাল মানে ভিউ। আর আজ হাম আয়ে হ্যাঁ মেঘালয় কে লাইট লুম পে। লাইট লুম ইয়ে যে শিলং হ্যাঁ মেঘালয় কা ক্যাপিটাল, उससे तकरीबन 20-25 किलोमीटर दूर है। बहुत ही खूबसूरत जगह है, जैसे कि यूएस में ग्रैंड कैनियन है वैसा टाइप का ही हमारे यहाँ पे लाइट लूम है। और इसका खूबसूरती तो मतलब क्या बताऊँ आपको, अगर आप खुद अपनी आँखों से नहीं देखोगे तो आपको पता नहीं चलेगा इसकी खूबसूरती। एक और शख्सियत से मिलाता हूँ आप लोगों को जो हमारे साथ आए हैं ये ट्रिप में। ये इनका खुद का यूट्यूब चैनल हुआ करता है, आपका यूट्यूब चैनल का हैंडल बताइए। हम ये पहली बार आया, बहुत अच्छा लगा। ये जो नज़ारा है ना ये बहुत खूबसूरत है। वो आप लोगों को मिला, आप लोगों के साथ आया, बहुत अच्छा लगा, क्या बोलूँ। और आपका चैनल का नाम बता दीजिए। हमारा चैनल का नाम है ध्रुवज्योति ब्लॉग्स, यूट्यूब पे है वो। हम नया है, बहुत दिन नहीं हुआ यूट्यूब पे आने में, तो ऐसे कर रहा है। চাইলক একদম লাইট লুমৰ পুৰা কি ধুনীয়া নেচাৰেল পৰিৱেশ। আৰু এইবিলাক খাবিলাক চাওক না, কিবা একদম এই ফুল গজি আছে এই খাবিলাকত, এইবিলাক দেখিছে? এইটো তো মানে বনৰীয়া ফুল ন? আৰু আপুনি যে ক'লে অলপ আগত একচুৱেলি ৰকন ফিল্মখন যেতিয়া শ্বুটিং ৰকন ৰকন হয়, তাৰপিছত মানে গোটেই অসম বা নৰ্থ ইষ্টত প্লাছ ইণ্ডিয়াত পপুলাৰ ডেষ্টিনেশ্যন হ'ল। তাৰে আগতে খাচী বা লোকেল মানুহৰ কাৰণে এইখিনি জেগা নোন আছিল, এতিয়া ওয়েল নোন ফৰ এভৰিওয়ান। এতে মানে সুপরে একদম মানে বেলেগ বেলেগ কামত মানে ব্যস্ত সকলোৱে। এইফালে চাই লওক পুরা একদম গান বজাই আছে, পুরা গীতা চিতা লৈ আহিছে, একদম ধুনীয়াকে তার মানে বজাই আছে, এনজয় কৰি আছে, মানে খাগডাল চাই ভাল লাগছে একদম। কি ধুনীয়া সাফা একদম, ও মাই গড কি মজা ফিল, আর কি বুলি বুঝাম আর আপনার আগর ফলে দেখি আসো বলক না। আর ইয়ার আগরবার আওতে মই এইখিনি ঠাইর পৰা ফটো উঠিছিল, কিন্তু এই পাহাড়ৰ মানে তলৰ ফালৰ সেই ভিউটো তাৰ মানে দেখা নাছিল। তো বন্ধু বলক আজি একদম ইয়াৰ পৰাই তাৰ মানে একদম পাহাড়ৰ তলৰ ভিউটো চাও কেনেকুৱা লাগে। ঠাইখিনি চাওক না বন্ধু, দূৰত এই দূৰত এই ঠাইখনে দেখি দেখিছে, সেইখন একচুৱেলি গাঁও হয়। আৰু এই এইটো ছাইডত চাওক, এইটো ছাইডতো এখন গাঁও আছে, এই দূৰত দেখিছে আপোনালোকে, মই আপোনালোকক জুম কৰি দেখাই দিছোঁ এইখন। বোলক এতিয়া অলপমান আগৰ ফালে যাওঁ, আৰু আমাৰ লগত যি দুটা আপি আছিল, অ দাদা আপি দুটা কোৱা গেল কেতিয়া ফুল লাগে কোনোবাই কৰা নাই ন? এইফালে চাওক চব মানে এতিয়া ফটো শ্বুটত ব্যস্ত। আৰু এখেতসকলক কোনোবাই কিডনেপ কৰা বুলি ভাবিছিলো, ক'ত গেছিল ইমান বিচাৰি আছো? আমি আমাৰ নিজৰ দুনিয়াত। নিজৰ দুনিয়াত মানে কি?
पूरा सेल्फी उठात व्यस्त चाह लग सब मानने इंडियन आर्मी है आई गई से मानने तम्बू टानी कि इतने जो कल आसे थकी कि पूरा धुनिया के खाना खा কেনেকুৱা এনজয় কৰিছে ভাবক আৰু বন্ধু পুৰা বহুত টাইম এনজয় কৰিলোঁ ইয়াতে গতিকে এতিয়া গৈ থাকিব লাগে কাৰণ এটা ঠাইতে আৰু কিমান টাইম থাকিব হয়নে নহয় একে ঠাইকে কিমান চাই থাকিব গতিকে সেইটো বাবে গৈ থাকিব লাগে আৰু কাৰণ টাইমো বহুত হৈছে ৰাস্তাটো আপোনাৰ এনেই সৰু যদি আৰু তাৰমানে বেছি দেৰি হৈ যায় এই ৰাস্তাত গাড়ী চলাওঁতে তাৰমানে বহুত প্ৰব্লেম পায় আৰু এইফালে আমাৰ প্ৰশান্তদাও আছে প্ৰশান্তদাও পাৰে ড্ৰাইভিং একদম ভালভাৱে মজাকৈ চলাই চলাই যাই থাকিম আৰু গাড়ী ভাল গাড়ী নাই গোটেইবিলাক একদম গাড়ীত বহি ল'লে গতিকে এতিয়া গৈ থাকো কিবা এটা বেলেগ ঠাইত যাব বোলে প্ৰশান্ত দাই কি গ'লে ঠাইটো ক্ৰাংচুৰি ক্ৰাংচুৰি মানে 87 কিলোমিটাৰ ইয়াৰ পৰা বোলক গৈ থাকো আৰু এটা আপোনালোকক যাদু দেখাওঁ এই শ্বিপটো চাওকচোন কেনেকুৱা মানে টাইট হৈছে মানে অক্সিজেন লেভেলটো কিমান কমি গৈছে ভাবক এনেকুৱা শ্বিপছৰ পেকেট টাইট দেখিছিলে নে আগতে মানে ই চাগে হিলে যাব অলপ দেৰিকৈ বেছি টাইম নাই আৰু ইয়াৰ ব্লাষ্ট হ'ব আপনি বা বন্ধু রাস্তা মাথা নষ্ট হয়ে গেছে হাতর বি উঠি গেল গাড়ি চলে চলে একদম ইমান বেয়া অবস্থা রাস্তা তারমানে পুরা একদম নাচি নাচি ব্রেক ডান্স মারি মারি যাই থাকবে পাইছো কিন্তু হলি আহি আহি পাই গেল চাই লোক আগত ট্রাকখন যাব দিয়া ট্রাকখন যাওয়ার পাছত গেটখন দেখাই আছো আপনালোকক ইমান ধুনিয়া এটা বিউটিফুল ওয়াটারফল দেখিবলৈ পাব ওয়েলকাম টু জান্তিয়া হিলস জয়ন্তিয়া হিলস ডিস্ট্রিক্ট ও এটো ডিস্ট্রিক্ট হয় ন একচুয়ালি জয়ন্তিয়া ও আমি আরো 10 কিলোমিটার পিছত 10 কিলোমিটার পাছত কি পাম আমি তিরসি হিলস পাম রব রব মই তাৰ মানে বিহেকে এটা বস্তু আছৰি দিছো আপুনি ইমানপুৰ বস্তু কেনেকে জানে গোটেই মেঘালয়খন যে আপোনাৰ মুখস্থ বাৰু জিকি কি নহওক গাড়ির পাতি হারা মুড়া গোটাই চিঙ্গু তথাপিতো উপায় নাই যোৱাটো যাবাই লাগিব আইছো যিহেতু আৰু এইফালে চাই লওক এইটো আপোনাৰ ত্ৰিচি ফলছ এতিয়া আমি ভিতৰৰ ফালে এণ্ট্ৰি কৰোঁ এই পুৰা দাণ্ডাডাল উঠাই আছে টেনচন নাই বিন্দাছ যাব পাৰিম পুৰা ত্ৰিচি ফলছৰ মেইন গেটেৰে সোমাই আহিলোঁ মানে ভিতৰত এণ্ট্ৰি কৰি দিলোঁ আৰু আৰু এইফালে চাই লওক এইবিলাক মানে চব ধান খেতি আপোনাৰ এই ত্ৰিচি ফলছৰ এৰিয়াত ধান খেতি বহুত হয় মানে এইখিনি ঠাইখিনি দ ঠাই ন আৰু ধান গোটেই বেয়াও হোৱা নাই চাওক না পুৰা একদম সি ওলাইছে এই ধানটো কিবা আগতীয়াই বহুত আমাৰ সেইফালেতো ধানে মানে এতিয়াও কলি লোৱাই নাই কিন্তু এইফালে চাওক না ধান মানে পোক পৰি ধৰিছে লাহে লাহে এই ধানটো মানে বন্ধু বহুত আগতীয়াকৈ হয় তো ভাল লাগছি পৰিৱেশটো এই বাকী এইখিনি কিবা আমাৰ সেই গাঁৱৰ ঘৰৰ পিছফালৰ মানে খেতিপথাৰ ভাল লাগছি মানে ধান খেতি আছে নিয়া তো সেইটোৰ কাৰণে মানে আমাৰ এই ঘৰৰ পিছফালে যি ধান খেতি কৰে এই সেনে আন লাগছি এতিয়া আগত বা কি আছে বোলকচোন যাওঁ বা এই এন্ধেবোৰা যায়ি আছে আগে আগে ধাপ ধুপ মই বাৰেক বাৰে পিছ পৰি লওঁ তো সঁচাকৈ এইটো মানে মানিব লাগিব আজি এই প্ৰশান্তদাৰ বাবে মানে ধুনীয়াকৈ চাব পাৰিলোঁ গোটেইকেইজনে মেইন লিডাৰ এনেই হোৱা নাইতো মানুহ দুৱা পুৰা একদম লিডাৰ হ'লে বাই দেখাত চাওক না কি মস্তু মানুহ বাপ্পাফালে এইখন দেখিছে এইখন এখন ব্ৰিজ হয় মানে এতিয়া আমি এই ব্ৰিজখনৰ পৰা সেইটো ছাইডত যাম বা বন্ধু চাক না এইটোৱে আপোনাৰ টিচি ৱাটাৰ ফলছ আৰু পানী চাওক পুৰা নীলা নীলা পানী জোতা তোতা পিন্ধি আহিলোঁ নহয় নহ'লে আপোনাৰ গা ধুব পাৰিলোঁ হয়ে গোটা পিন্ধি আহিলোঁ যাতে ক'ত গা ধুব
ए पानी तो पूरा साफा और ये बोतल दुटा चाक ना ये जगते घूरी आस मैं धातुर कारण ये जबा ना और ये ऊपर ये कईजनक चाक पूरा मानने एकदम खाना खाई इते কেনেকুয়া ফিল এটা ইমান ধুনিয়া ন্যাচারেল পরিবেশের মাজত ইহতে খানা খাই আছে তো ভাইয়া আপকা ফিলিংস বতাইয়ে কেসা লাগা ফিলিংস ইহান আনে কে বাদ জো হে সবসে পেলে ইয়ে জগহ জো হে আপকা বহুত কম ভিড় হে বো লোগ উপর মে পিকনিক কর রহে হ্যায় আপ দেখ সকতে হ্যায় ধুয়া থাসা নিকল রহা হ্যায় আর ইহান পে আপ আনে কে বাদ জো হে আপকো ওয়াটারফল কা বহুত আচ্ছা জো সাউন্ড হ্যায় আপকো সুনাই পড়েগা और जो वाटर है ये पहाड़ से ऊपर से आता है प्रीतम भाई मैंने अपना मेन दिल्ली ढोई घर मैंने यहाँ फुर आई गुवाहाटी मैंने प्रथम लग पाई किंतु बहुत बेसि भल लगे हाँ बहुत अच्छा लगा मेरे को थैंक यू सो मच मेरे को कैसा लगा आपसे मिलके मुझे बहुत अच्छा लगा आपने बहुत अच्छा लगा अब जाएगा आपका प्लेस में घूमने के लिए सब कुछ दिखाना पड़ेगा यस यस तो बोलक इतना आगरपर जाको और टकलु दादा ফটো মারি আছে ইয়ারপরা এবার এই ধাননি পথার কেখন চাওক মানে বহুত উপরেরপরা যদি আপনার ধাননি পথার চাই ন মানে এরোপ্লেন বা বহুত পাহাড়ের উপরেরপরা এনেকুয়া দেখিব চাই লোক কি ধুনিয়া একদম পরিবেশ মানে চাওক না সচাকে আজি জীবনত প্রথম দেখা পালো ময়ও এই ফলসটো আপনার পুরা নামি যাব পরা পুরা সিঁড়ি বনাই দিছে এইফালে চাওক এনেকে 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 পুরা একদম নামি দিলে এই তলৰ পৰা চাব পাৰে এইবিলাক দেখিছে এতিয়া বাৰু তলত নামি নাযাওঁ আৰে সেইফালে ল'ৰাকেইটাক চাওক না বা পুৰা পাৰ্টি কৰি আছে একদম মজা আৰু এইখিনি ঠাইৰ পৰা এবাৰ ৱাটাৰফলটো চাই লওক মানে আল্টিমেট ফিল বুজাবৰ ভাষা নাই আৰু আৰু এই ছোৱালীকেইটাৰ বাপৰে বাপ বেলেগ একো নাই পুৰা কেৱল ফটোহে মাৰে ফটোহে মাৰে ফটোহে মাৰে দেখিলে আইবাৰ পাই নন ষ্টপ ফটোই মাৰি আছে এই খুৰপনখা না কি নাম আছিল निकलने के बाद आप जब निकलते हैं तो आपका जो है ये पानी होते हुए आपका इस साइड में जो भी आप यहाँ पे दिख रहा है सामना सामने जो आपको खेती का ही मेन रूप से है बट बहुत ही अच्छा दिख रहा है ये पानी सब पानी वहीं जाता है एक तरह से नहर ही बोला जाए लोग वहाँ पे आप सामने देख सकते हैं लोग अपना फिश टाइप का पिकनिक टाइप का कर रहे हैं बहुत अच्छा जगह है और मैं आपको दिखाता हूँ पानी का कितना अच्छा क्वालिटी है ये देखिए ये पानी है कितना अच्छा क्वालिटी है और झरने की यही खास ज़्यादा बात होती है कि वो बहुत चीज़ से गुजरते हुए आता है पानी तो थोड़ा सा और भी ज़्यादा ब्यूटीफुल हो जाता है বন্ধু পুরা এই ফলসর পর এইখানে আমি পাই গলো লাইটুমখা অর্থাৎ শিলংর মানে সিটির ভিতরতে হয় গতি ইয়াতে কিবা এটা খাই লম এটা খাই কিনে ডাইরেক্ট একদম টাটা বাই বাই আর সেইফালে পুরা লিখা আছে লাইটুমখা বা কেনেকুয়া ঠাইন নাম আর এইফালে চাই লোক এইখান দা হাট এই রেস্টুরেন্টখনতে কিবা এটা খাই লোক তো বন্ধু আজির ভিডিওটা ইমানেই আসলে মানে এটা আর কথা কোয়া জোস নাই কারণ রাতে বহুত হয়ে গেল প্রায় আপনার নটা সাড়ে 9:30 হলে আর গিয়ে বহুত দেরি হয়ে গেল গিয়ে সমাপ্ত করবেন আজির ভিডিওটা আর আজি মানে যার আইল মানে এখেসকলও বিশেষকে মিডিয়ার লগত জড়িত হয় তো এয়া আপনার দেখাই দিছো এইফালে দাদা প্লাস এইফালে এই টিমটা আছে বা পুরা ব্যস্ত নাকি গোটাইবিল গোটাই স্টাফ আসলে আজি অহা আর এই মূরত এখেত বা এখেতে কেবল লুকাই ফুরে ক্যামেরাটোর পরা কিয় কবই নো আৰু ইমান লাজ কৰি আনে বাকি ৰব আপোনালোকৰ তাৰ মানে কিহৰ ওপৰত কৰে এই আমাৰ এইটো দুটা কোম্পানী একচুৱেলি একেলগে আছে এটা হ'ল আত্ৰি ইনফটেইনমেণ্ট আমি ভিডিঅ' প্ৰডাকশ্যন মুভি প্ৰডাকশ্যন এডভাৰটাইজিং আৰু আমাৰ ডিজিটেল নিউজ প্লেটফৰ্ম আছে এটা এইটো বহুত ফেমাছ হয় আপুনি শ্বিলং কওক অসম কওক আমাৰ নাগালেণ্ড ফুল নৰ্থ ইষ্টত ইষ্ট মজো বুলি নাম এই ইষ্ট মজো নিউজ ডিজিটেল নিউজ প্লেটফৰ্মটো বহুত ফেমাছ হয় আৰু তাৰ লগত আমাৰ তাত্ৱা ক্ৰিয়েশ্যনছ বুলি আছে সেই তাত্ৱা ক্ৰিয়েশ্যনছ এটা ফুল টাইম ডিজিটেল মাৰ্কেটিং এজেঞ্চি হয়
আমি সবে মানে ডিজিটাল অনলাইন প্ল্যাটফর্মরে মানু তেনে ঠিক আছে বন্ধু এখেতসকলৰ লিংকটো মোৰ ডেসক্রিপশনত আছে আপোনালোকে এতিয়াই যাওক ফলো কৰক আৰু শেয়ার কৰক আর যদি আজির ভিডিওটো চাই ভাল পালে প্লিজ লাইক শেয়ার কমেন্ট খেয়ে দিব আর চ্যানেলটো যদি আপনি নতুনকৈ চাই আছে প্লিজ সাবস্ক্রাইবটো কৰি দিব তেনেহলে আজিলৈ বাই বাই বন্ধু জয় আই অসম।